তেখেতে আৰু তেখেতৰ হাজবেণ্ড আৰু ইভেন মানে তেখেতৰ বৈটি আছে তাৰ যিখিনি মানে এভিডেন্সেছ পাইছে তাৰ পিছত তেখেতৰ নামতো আমি কোৰ্ট নটিচ এইটো ইছ্যু কৰা হৈছে। এনেকৈ নাই মানে আমাৰ যি ইনভেষ্টিগেশ্যনৰ যি প্ৰচিডাৰেল হিচাপ আছে সেইটো মানে কি বিকজ আমি নটিচ দিয়াৰ পিছতো এপিয়াৰ কৰা নাই সেইটো কাৰণতে আমি আবস্কণ্ডিং হোৱাৰ মানুহক মানে কোৰ্ট নটিচেছ দিয়া হৈছে। সেইটো কৰ্ডিনেট কৰা হৈছে বিকজ আমাৰ লেভেলতে নাই যেতিয়া চি আই ডি ট্ৰান্সফাৰ হৈছে চি আই ডি মানে তেখেতৰ ৰিচোৰ্চেছ ইউজ কৰাৰ পিছতো বহুতখিনি জেগাত মানে যি কৰ্ডিনেশ্যন লাগে সেইটো কৰা হৈছে। সেইটো ডিটেইল এতিয়া এনালাইজ কৰা নাই বিকজ ষ্টেটমেণ্ট লোৱাৰ পিছত আমি ভেৰিফাই কৰা লাগিব অকল একাউণ্টৰ ফাইনেল টকাৰ কথা নাই কিমান ট্ৰানজেকশ্যন হৈছে সেইটো ওলাব লাগিব। আজি ডেটত আমাৰ একাউণ্টত ইমান টকা পাব তো সেইটো ফাইনেল নাই। এক বছৰ আগৰো কিমান ট্ৰানজেকশ্যন হৈছে কিমান লোৱা হৈছে কিমান ৰিট্ৰা কৰিছে তো সেইটো ডিটেইল এনালাইচিছ চলি আছে। সেই ক্ষেত্ৰত মানে আমি ক্লিয়াৰলি ক'ব নাপাৰে কি কিমান আছে বিকজ দেৰ আৰ লট অফ একাউণ্টছ সেইটো ৰাইট সেইটোৱে আমি ষ্টাৰ্ট কৰিছোঁ অলৰেডি। তেখেতৰ পৰা ষ্টেটমেণ্টটো ওলাম আমি আৰু নটিচেছ দিয়া হৈছে তেখেতক কি পিৰিয়ডত কিমান টাইমত আমাৰ ডাউট আছে সেইটো কাৰণে নাই এইটো ষ্টেটমেণ্টতো আমি কোৰ্টৰ যি দিব পাৰে সেইটো আমি ডাইৰেক্টলি ৰিভিল নকৰিম এইটো বিকজ ইট ইজ পাৰ্ট অফ কেছ ডায়েৰী। যিখিনি ডিটেইল আমি দিছোঁ সেইটো পাব্লিক ফৰামত আছে আৰু আমি এজ এ ইনফৰমেশ্যন আমি যি পাইছোঁ সেইটো কৈছোঁ। নেক্সট ডেটটো আমি ওৱান উইক ইয়াৰ পিছতে দিছে কি 18 পিছতে এনেকৈ শুনিছোঁ মই। এতিয়ালৈকে ইয়াতে থাকিব বিকজ আমাৰ ইনভেষ্টিগেশ্যনতো কমপ্লিটলি কোৱা নাই কি তাতে হেণ্ড অভাৰ হৈ যাব ইয়াৰ আমাৰ ষ্টাফো মানে ইনভল্ভ হ'ব পাৰে তাতে। ডিব্ৰুগড়ত আমাৰ এডিশ্যনেল এছ পি ক্ৰাইমক দিয়া হৈছে এছ আই টি বাকীখিনি যিখিনি মেম্বাৰ্ছ আছে চি আই ডিৰ পৰা দিয়া হৈছে আই জি পি চি আই ডি মেডাম হেড কৰিব।